গাইজ আসসালামু আলাইকুম আশা কৰো সকলো ভালে আছে মোৰো ভাল আজি মোৰ মায়ে লৈ আহিছে এটা নতুন ৰেচিপি ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তবলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো গাইজ মায়ে যে তেল দি লৈছে ফাৰ্ষ্ট তাৰপিছত ইয়াত পিঁয়াজ দিছে দি কেনে ইয়াত নহৰু দিব দি কেনে এটা জলকীয়া দি দিব তাৰপিছত ভালদৰে লৰাই ল'ব এয়া লৰাই ল'লে লৰাই লৈ কেনে ইয়াত অমিতা দি দিব অমিতা দি কেনে মাকো এবার লড়াই লব লড়াই লৈ কেনে ভাল ইয়াত সোৱাদ অনুসৰি অকণমান নিমখ দি দিব নিমখ দি কেনে আকৌ এবাৰ লৰাই দিব লৰাই দি কেনে ইয়াত ঢাকনি দিব দি দিব এতিয়া বাতিটোত খাৰ লৈ লৈছে খাৰ দিছে দি কেনে লৰাই দিব তো ইয়াত একাপ পানী দি দিছে ফাইনেলি গাইজ মাৰ তৰকাৰীৰ তৰকাৰী হৈ গ'ল ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব আজিলৈ বাই বাই